Monipuran Mahila Pra Atyachar Bandh Garo Monipuran Hamrani Khandal Ka Bandh Garo Monipuran Atihan Kala Khanti Sthapana Vyavastha Garo Monipuran Atihan Kala Khanti Sthapana Vyavastha Garo Main Club Sinappa Mahila Pra Vijayan Bandh Garo Mahila Pra Vijayan Bandh Garo Mahila Pra Chaudhary Vijayan Bandh Garo আজি আমি ইয়াত আহিছোঁ আমাৰ বৰপেটা ৰোডতে এটা এন জি অ' আছে নাম এম ফৰ এম যিটো এন জি অ' আমি নামাকৰণ কৰিছিলোঁ প্ৰখ্যাত শিল্পী অসমৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি বিখ্যাত গীতৰ কলিৰে মানুহে মানুহৰ বাবে এইটো হৈছে আমাৰ এন জি অ'ৰ নামাকৰণৰ মুখ্য হেৰি আমি এন জি অ'ৰ পৰা আজি প্ৰতিবাদ কৰিব আহিছোঁ আমাৰ যি একেবাৰে সাত ভনীৰ এখন ৰাজ্য মণিপুৰ এই মণিপুৰ আজি তিনি মাহ ধৰি যোৱা তিনি মে'ৰ পৰাই সাম্প্ৰদায়িক সংঘৰ্ষত অশান্ত হৈ আছে তাত সাংঘাতিক ধৰণে বহুতো দুটি যি সম্প্ৰদায় আছে কুকি আৰু মেইটেৰ মাজত সাম্প্ৰদায়িক সংঘৰ্ষ চলি আছে হত্যাৰ কৰা হৈছে ইটো সম্প্ৰদায়ৰ মানুহে আনটো সম্প্ৰদায়ক এম্বুলেঞ্চৰ ভিতৰতে শিশু মাতৃক জ্বলাই দিয়া হৈছে তাৰ উপৰি আজি তিনি চাৰিদিন আগতে এটা নতুন ভাইৰেল হৈছে ভিডিঅ' যিটো ভিডিঅ'ত নাৰীক উলংগ কৰি তাক তেওঁলোকক দুগৰাকী নাৰীক ধৰ্ষণ কৰাৰ পিছত উলংগ কৰি পদযাত্ৰা কৰা হৈছে গতিকে এই সম্পৰ্কে আমি ইয়াত সমবেত হৈছোঁ এম ফৰ এম এ আৰু প্ৰতিবাদ এইটোৱে কৰিছোঁ যে নাৰী সদায় নাৰী হিচাপে আমি তেওঁলোকক সন্মান কৰোঁ নাৰীৰ ওপৰত যি নিৰ্যাতন এই বন্ধ হ'ব লাগে আৰু এই সাম্প্ৰদায়িক সংঘৰ্ষ সাম কটোৱাৰ কাৰণে বৰ্তমান যি দুখন চৰকাৰ কেন্দ্ৰীয় শাসিত চৰকাৰ আৰু বিজেপিটো যিখন চৰকাৰ আছে সেয়াও বিজেপিৰ চৰকাৰে আছে গতিকে তেওঁলোকক এই প্ৰতিবাদৰ জৰিয়তে আহ্বান জনাইছোঁ এই গোষ্ঠী সংঘৰ্ষ যি মণিপুৰত চলি আছে এয়া অতি সোনকালে ব্যৱস্থা কৰিব লাগে প্ৰয়োজন হ'লে ৰাষ্ট্ৰপতিৰ শাসন দিয়াৰ বাবেও আমি আহ্বান জনাইছোঁ আৰু নাৰীক অকল মণিপুৰ বুলি নহয় পশ্চিমবংগতো নাৰী নিৰ্যাতনৰ ঘটনা হৈ আছে কোনো ঠাইতে কোনো জাতি ধৰ্মৰ কথা নাহে নাৰী নাৰীয়েই সদায় গতিকে নাৰীৰ ওপৰত অত্যাচাৰ আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ যিহেতু নাৰীক উলংগ কৰা হৈছে গতিকে আমি ইয়াত এনেকুৱা অনুভৱ কৰিছোঁ যেন প্ৰতিগৰাকী নাৰী আজি উলংগ হৈছে প্ৰতি আমাৰ মানৱ সভ্যতা উলংগ হৈছে বসুন্ধৰা আজি নগ্ন হৈছে আজি আমি ইয়াত আহিছোঁ আমাৰ বৰপেটা ৰোডতে এটা এন জি অ' আছে নাম এম ফৰ এম যিটো এন জি অ' আমি নামাকৰণ কৰিছিলোঁ প্ৰখ্যাত শিল্পী অসমৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি বিখ্যাত গীতৰ কলিৰে মানুহে মানুহৰ বাবে এইটো হৈছে আমাৰ এন জি অ'ৰ নামাকৰণৰ মুখ্য হেৰি আমি এন জি অ'ৰ পৰা আজি প্ৰতিবাদ কৰিব আহিছোঁ আমাৰ যি একেবাৰে সাত ভনীৰ এখন ৰাজ্য মণিপুৰ এই মণিপুৰ আজি তিনি মাহ ধৰি যোৱা তিনি মে'ৰ পৰাই সাম্প্ৰদায়িক সংঘৰ্ষত অশান্ত হৈ আছে তাত সাংঘাতিক ধৰণে বহুতো দুটি যি সম্প্ৰদায় আছে কুকি আৰু মেইটেৰ মাজত সাম্প্ৰদায়িক সংঘৰ্ষ চলি আছে হত্যাৰ কৰা হৈছে ইটো সম্প্ৰদায়ৰ মানুহে আনটো সম্প্ৰদায়ক এম্বুলেঞ্চৰ ভিতৰতে শিশু মাতৃক জ্বলাই দিয়া হৈছে তাৰ উপৰি আজি তিনি চাৰিদিন আগতে এটা নতুন ভাইৰেল হৈছে ভিডিঅ' যিটো ভিডিঅ'ত নাৰীক উলংগ কৰি তাক তেওঁলোকক দুগৰাকী নাৰীক ধৰ্ষণ কৰাৰ পিছত উলংগ কৰি পদযাত্ৰা কৰা হৈছে গতিকে এই সম্পৰ্কে আমি ইয়াত সমবেত হৈছোঁ এম ফৰ এম এ আৰু প্ৰতিবাদ এইটোৱে কৰিছোঁ যে নাৰী সদায় নাৰী হিচাপে আমি তেওঁলোকক সন্মান কৰোঁ নাৰীৰ ওপৰত যি নিৰ্যাতন এই বন্ধ হ'ব লাগে আৰু এই সাম্প্ৰদায়িক সংঘৰ্ষ সাম কটোৱাৰ কাৰণে বৰ্তমান যি দুখন চৰকাৰ কেন্দ্ৰীয় শাসিত চৰকাৰ আৰু বিজেপিটো যিখন চৰকাৰ আছে সেয়াও বিজেপিৰ চৰকাৰে আছে গতিকে তেওঁলোকক এই প্ৰতিবাদৰ জৰিয়তে আহ্বান জনাইছোঁ এই গোষ্ঠী সংঘৰ্ষ যি মণিপুৰত চলি আছে এয়া অতি সোনকালে ব্যৱস্থা কৰিব লাগে প্ৰয়োজন হ'লে ৰাষ্ট্ৰপতিৰ শাসন দিয়াৰ বাবেও আমি আহ্বান জনাইছোঁ আৰু নাৰীক অকল মণিপুৰ বুলি নহয় পশ্চিমবংগতো নাৰী নিৰ্যাতনৰ ঘটনা হৈ আছে কোনো ঠাইতে কোনো জাতি ধৰ্মৰ কথা নাহে নাৰী নাৰীয়েই সদায় গতিকে নাৰীৰ ওপৰত অত্যাচাৰ আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ যিহেতু নাৰীক উলংগ কৰা হৈছে গতিকে আমি ইয়াত এনেকুৱা অনুভৱ কৰিছোঁ যেন প্ৰতিগৰাকী নাৰী আজি উলংগ হৈছে প্ৰতি আমাৰ মানৱ সভ্যতা উলংগ হৈছে বসুন্ধৰা আজি নগ্ন হৈছে।